হেল্ল' এভৰিঅন ৱেলকাম টু ষ্টাডি ফৰ চেইনছ চেনেলটোৱে স্বাগতম জনাইছোঁ আজি ইংলিছৰ প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পাৰ্কখন আলোচনা কৰিম আৰু এই কুৱেশ্যনবোৰ ৰিপিটেড হৈ থাকে অসম চৰকাৰৰ পৰীক্ষাত আৰু আপোনালোকে যে আগৰ ইংলিছৰ পাৰ্টটো চাব বিচাৰে লিংক ডেছক্ৰিপশ্যনত দি আছে তাৰ পৰা চাব পাৰিব আজিৰ প্ৰথমটো কুৱেশ্যন হৈছে কুৱেশ্যন নম্বৰ ওৱান কমপ্লিট দ্য ফ'ল'ং চেণ্টেন্স ইউজিং কাৰেক্ট প্ৰিপজিশ্যন দ্য স্পাইডাৰ ক্ৰাউল শ্লি ডেজ দ্য পেনিষ্টাৰ ইয়াৰ অৰ্থ হৈছে মকৰটোৱে লাহে লাহে ৰেলিং বগাই ওপৰলৈ উঠিছে অপশ্যনটো দি আছে বিফ'ৰ থ্ৰ' এলং একচেপ্ট মকৰটো যিহেতু এটা ষ্ট্ৰেইট লাইনত গৈ আছে মুভমেণ্টটো যদি চিধা থাকে তেতিয়াহ'লে তেতিয়া সদায় প্ৰিপেজেশ্যনটো এলং বহে এলং এই পইণ্টটো মনত ৰাখিব যদি মুভমেণ্টটো সদায় ষ্ট্ৰেইট লাইনত থাকে একজাম্পল যেনেকৈ উই ৱাক্ড এলং দ্য ৰিভাৰ হি ইজ ৰাইডিং এ স্কুটাৰ এলং দ্য ৰোড ৰাস্তা ৰাস্তা বা নদী বা ৱালৰ ছাইডে চাইডেদি গৈ থাকিলে সদায় তাৰ লগত এলং ব্যৱহাৰ কৰিব ছ' ইয়াৰ শুদ্ধাঞ্চ অপশ্যন নম্বৰ চি এলং দ্য স্পাইডাৰ ক্ৰাউল শ্লি এলং দ্য বেনিষ্টাৰ আৰু এই থ্ৰ'টো আপোনালোকে পাৰ হৈ যোৱা ক্ষেত্ৰত ব্যৱহাৰ কৰিব যেনে সি পাছ থ্ৰো দ্য টানেল তেওঁ টানেলৰ মাজেৰে পাৰ হৈ গৈছে তেনে ক্ষেত্ৰত থ্ৰ' ব্যৱহাৰ কৰিব নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ টু হোৱাট ইজ দ্য প্লোৰেল ফৰ্ম অফ ট্ৰ'ট ট্ৰটৰ বহু বচন কি ঘটিছে অপশ্যন এটি আছে ট্ৰ'টেছ ট্ৰ'ট ট্ৰ'থ ট্ৰ'টাৰছ কিছুমান শব্দৰ ছিংগুলাৰ আৰু প্লৰেল চেঞ্জ নহয় যেনে ট্ৰ'ট ট্ৰ'টৰ ছিংগুলাৰ আৰু প্লৰেল দুয়োটাই ট্ৰ'ট ছ' ইয়াৰ শুদ্ধাঞ্চ অপচন নম্বৰ বি ট্ৰ'ট ট্ৰ'টৰ প্লোৰেল ফৰ্ম হৈছে ট্ৰ'ট লগতে এইকেইটা ৱৰ্ডো জানি থ'ব এইকেইটা শব্দৰ প্লোৰেল ফৰ্ম চেঞ্জ নহয় যেনে এয়াৰক্ৰাফ্ট শ্বিম্প এলগ মৌচ ট্ৰ'ট এইবিলাক শব্দৰ ছিংগল আৰু ফ্লোৰেল দুয়োটাই চেম নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য ছুপাৰলেটিভ অফ নইজি নয় জিৰ ছুপাৰলেটিভ কি ছুপাৰলেটিভৰ বেছিভাগ ক্ষেত্ৰতে লাষ্টত ই এছ টি যোগ হয় আৰু কম্পেৰেটিভত ই আৰ যোগ হয় আৰু যদি ৱাৰ্ডটোৰ লাষ্টত ৱাই থাকে যেনে নয় জিৰ লাষ্টত ৱাই আছে তেতিয়া আই ই আৰ যোগ হ'ব কম্পেৰিটিভ আৰু আই ই এছ টি যোগ হ'ব ছুপাৰলেটিভ ৱাই টো উঠি পেলাই আই ই আৰ কম্পেৰেটিভত আৰু আই এছ টি ছুপাৰলেটিভ এতিয়া অপশ্যনকেইটা চাব লাগিব কোনটোত লাষ্টত আই এছ টি যোগ হৈ আছে প্ৰথমটো অপশ্যনত আই এছ টি যোগ হোৱা নাই দ্বিতীয়টোতো আছে তৃতীয়টোতো আছে চতুৰ্থটোতো আছে কিন্তু ইয়াত স্পেলিং চাব লাগিব নয় জি এইটো নয় এন ৱাই এছটো থাকিবই লাগিব অকল ৱাই টু উঠি পেলাই আই ই এছ টি যোগ হ'ব চ' অপশ্যনটিৰ ভিতৰত লাষ্টৰ ডি নম্বৰ টু এন ৱাই এছ আই ইচ টি যোগ হৈ আছে চ' এইটোৱে হ'ব অপশ্যন নম্বৰ ডিটো হ'ব শুদ্ধ এন্সাৰ নইজিৰ ছুপাৰিটিভ হৈছে নইজিএট নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ফ'ৰ কমপ্লিট দ্য ফলিং ইডিয়াম উইথ দ্য কাৰেক অপশ্যন এ লিঅ' পাৰ্ট কেনট চেঞ্জ ইটছ ডেছ অপশ্যনটো দি আছে কালাৰ স্পৰ্টছ নেচাৰ হেভিট ইয়াৰ শুদ্ধ চলিছে অপচন নম্বৰ বি স্পৰ্টছ এ লিঅ' পাৰ্ক কেনট চেঞ্জ ইটছ স্পট ইয়াৰ অৰ্থ হৈছে এটা নাহৰ ফুটুকিভাগে কেতিয়াও তেওঁৰ লক্ষ্য চেঞ্জ নকৰে ইম্পৰ্টেণ্ট ইড ইডিয়েঞ্চ হয়তো মনত ৰাখিব নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য এডভাৰ্ভ অফ টেৰিবল এডজেক্টিভৰ লগত এল ৱাই যোগ হৈ এডভাৰ্ভ হয় ছ' আপোনালোকে এডভাৰ্ভ কৰিব দিলে এল ৱাই যোগ কৰিব অপশ্যনকেইটাৰ ভিতৰত এল ৱাই যুগ হৈ আছে অপশ্যন নম্বৰ চি টোতে অকল বাকী এটাটো নাই ইয়াতো নাই এইটোতো নাই এইটোতো নাই ছ' ইয়াৰ শুদ্ধানচাৰটো হ'ব অপশ্যন নম্বৰ চি চি নম্বৰটো হৈছে টেৰিবলি এইটো হৈছে টেৰেবুলৰ এডভাৰ্ভ নেক্সট কুৱেশ্যন কমপ্লিট দ্য ফলিং চেণ্টেন্স উইথ দ্য কাৰেক্ট প্ৰনাউন গিভেন বিল' ইউ উইল হেভ টু পুল ডেছ টুগেডাৰ অপশ্যন আছে ডেনচেলছ হিমচেল্ফ'ৰ চেল্ফ ইউ প্ৰনাউন হৈছে এ ৱাৰ্ড ডেট ইজ ইউজড ইন প্লেচ অফ নাউন নাউনৰ সলনি যিটো ব্যৱহাৰ কৰা হয় সেইটো হৈছে প্ৰণাউন যেনে এক্সাম্পল যেনে আই উই হি চি ইট দে হাৰ ডেম ডে এইবিলাক হৈছে প্ৰনাওন ডেম চেলটো ইয়াত নহয় কাৰণ ইয়াত বেলেগৰ কথা কোৱা কোৱা নাই হিম চেল্ফো নহয় কাৰণ ইয়াত ইউ বুলি দিয়া আছে ল'ৰা বা ছোৱালী মেনচন কৰা হোৱা নাই আৰু ইউটো নহয়েই ইয়াৰ চুলটো ইয়াৰ শুদ্ধ এন্সাৰ ইউ উইল হেভ টু পুল ইয়'ৰ চেল্ফুগেডাৰ পুল ইয়'ৰ চেল্ফ ট টুগেডাৰ এইটো এটা ফ্ৰেজেল ভাৰ্ভ পুল ইয়ৰ চেল্ফ টুগেডাৰ ইয়াৰ অৰ্থ হৈছে নিজকে শান্ত কৰি ৰখা নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য ছুপাৰ লিটি ফৰ্ম অফ ছাই ৱাইটো উঠি পেলাই আই ই এছ টি যোগ হ'ব এতিয়া অপশ্যনকেইটা চাব এইটোত আই এছ টি নাই এইটোতো আই এছ টি নাই এইটো এটা নহয় অকল এটো আছে এইটোত আছে এটোত ৱাই আছে এইটোত ৱাই থাকিলে নহ'ব ছ' এইটোও কেঞ্চেল হ'ল থাকিল অকলে এইটো এইটোৱে শুদ্ধ এনচাৰ ছুপাৰলেটিভ ফৰ্ম অফ ছাই ইজ শ্বায়েষ্ট নেক্সট কুৱেশ্যন কমপ্লিট দ্য ফলিং গেপ উইথ দ্য কাৰেক্ট অপশ্যন মাউণ্ট এভাৰেষ্ট ইজ ডেছ হাইয়েষ্ট মাউণ্টেইন ইন দ্য ৱৰ্ল্ড এনেকুৱা ডেছৰ পিছত যদি ছুপাৰলেটিভ ফৰ্ম থাকে তেতিয়াহ'লে সদায় ডি ব্যৱহাৰ কৰিব ডি হাইয়েষ্ট বা ডি হেপ্পিয়েষ্ট ছুপাৰলেটিভৰ আগত টি ব্যৱহাৰ কৰিব ছ' ইয়াৰ শুদ্ধাঞ্চল হৈছে অপশ্যন নম্বৰ এ ডি মাউণ্ট এভাৰেষ্ট ইজ দ্য হাইষ্ট মাউণ্টেইন ইন দ্য ৱৰ্ল্ড নেক্সট কুৱেশ্যন ইউজ দ্য কাৰেক্ট ৱৰ্ড টু কমপ্লিট দ্য চেণ্টেঞ্চ ন' বডি হেজ ডেছ টু দ্য প্ৰিজন ইয়াৰ অৰ্থ হৈছে জেলত সোমোৱা কাৰো পাৰ্মিশ্যন নাই অপশ্যন এটি আছে এক্সেপ্ট এক্সেপ্ট এক্সেছ এক্সেছ একচেপ্টটোৰ অৰ্থ হৈছে ইয়াৰ বাহিৰে এক্সেপ্ট হৈছে গ্ৰহণ কৰা এক্সেছ হৈছে বেছি হোৱা আৰু এক্সেছ হৈছে পাৰ্মিশ্যন দিয়া বা এলাও কৰা ইয়াত দিছে নবডি হেজ এইটো হ'ব এক্সেছ টু দ্য প্ৰিজন ইয়াৰ শুদ্ধাঞ্চাৰ দিছে অপচন নম্বৰ ডি এক্সেছ এক্সেছ হৈছে ইয়াৰ শুদ্ধাঞ্চাৰ নবডি হেছ এক্সেছ টু দ্য প্ৰিজন কাকো জেলৰ ভিতৰত সোমোৱা পাৰ্মিশ্যন নাই নেক্সট কুৱেশ্যন দ্য চিনিম অৱ পণ্ডাৰ ইজ অপশ্যন দি আছে ফ্লাৱাৰ ৰুমিনেট বিউটিফুল চাইল্ডিছ পণ্ডাৰ শব্দৰ অৰ্থ হৈছে চিন্তা কৰা কিবা এটা কৰাৰ আগত চ' অপশ্যন এ এইটো ফ্লাৱাৰ এইটো নহয় ফুল নহয় কেতিয়াও বিউটিফুল সুন্দৰ ইয়াৰ সমৰ্থক শব্দ নহয় চাইল্ডিছ হৈছে সৰু ল'ৰা ছোৱালীৰ নিচিনা বিহেভ কৰা এইটোও নহয় ৰুমিনেট শব্দৰ অৰ্থ হৈছে কিবা গভীৰভাৱে চিন্তা কৰি থকা ছ' পৌণ্ডাৰ শব্দৰ সমৰ্থক শব্দ হৈছে অপশ্যন নম্বৰ বি ৰুমিনেট নেক্সট কুৱেশ্যন দ্য এণ্টনি অফ ইনচলভেণ্ট ইজ ইন জেনেৰেল শব্দৰ অৰ্থ হৈছে ধাৰত পোৱা ধন উভয়তা দিব নোৱাৰা অপশ্যন এ দি আছে ছলিউচন সমাধান এইটোতো নহয় ক্লিয়াৰ এইটো পৰিষ্কাৰ এইটো নহয়েই অপশ্যন নম্বৰ ডি দি আছে বেংক ক্ৰাফ্ট দেউলীয়া হৈ যোৱা মানে টকা নথকা বেংক ক্ৰাফ্টটো ইনষ্টলমেণ্টৰ সমৰ্থক হৈ যাব আৰু ৱেল ডি হৈছে ধন সম্পত্তি থকা ছ' ইয়াৰ শুদ্ধান্তিছে অপচন নম্বৰ চি ৱেল ডি ৱেল ডি হৈছে এণ্টনিছ অফ ইনষ্টলমেণ্ট নেক্সট কুৱেশ্যন কমপ্লিট দ্য ফ'ল'ং ইংলিছ প্ৰভ্ৰাভ উইথ দ্য কাৰেক্ট অপশ্যন এ ৰুলিং ষ্ট'ন গেদাৰ্ছ ন' ডেছ অপচন এ ডি আছে ৱেল্থ মছ ৱৰ্ড উড ইয়াৰ শুদ্ধাঞ্চলিছে অপচন নম্বৰ বি মচ এ ৰুলিং ষ্ট'ন গেদাৰ্ছ ন' মচ ইয়াৰ অৰ্থ হৈছে এজন ব্যক্তিয়ে এটা কামত লাগি থাকিব নোৱাৰে বা ডিচিশ্যন সদায় চেঞ্জ কৰি থাকে নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য অপজিট জেণ্ডাৰ অফ ষ্টেগ ষ্টেগ হৈছে মতাহৰিণ আৰু মাইকী হৰিণক কি বুলি জনা যায় অপশ্যন এটি আছে ইউ ভিকচেন নেনি হিণ্ড ইয়াৰ শুদ্ধাঞ্চ অপশ্যন নম্বৰ ডি হিণ্ড মাইকী হৰিণক হিন্দ বুলি জনা যায় আৰু মতা হৰিণ হৈছে ষ্টেগ নেক্সট কুৱেশ্যন কমপ্লিট দ্য ফলিং চেণ্টেন্স উইথ দ্য কাৰেক্ট ডিটাৰ্মিনেশ্যন প্লিজ গিভ আছ ডেছ হেল্প অপশ্যন এটি আছে ছাম এনি ন' এ প্লিজ গিভ আছ ডেছ হেল্প এইটো এটা পজিটিভ চেণ্টেঞ্চ ছ' অপশ্যনৰ পৰা আমি ন'টো কেঞ্চেল কৰিব পাৰোঁ আৰু এনিটো কেঞ্চেল কৰিব পাৰোঁ পজিটিভ চেণ্টেঞ্চত ন' বা এনি ইউজ কৰা নহয় হেল্পটো আমি কাউণ্ট কৰিব নোৱাৰোঁ ছ' আমি এটা বুলি ক'ব নোৱাৰোঁ যে এটা হেল্প লাগে বুলি চ' এটো নহ'ব ছ' অপচন এটাই আছে সেইটো হৈছে ছাম প্লিজ গিভ আছ ছাম হেল্প অপশ্যন এ চাম এইটো হ'ব শুদ্ধ এন্সাৰ ইয়াৰ প্লিজ গিভ আছ ছাম হেল্প নেক্সট কুৱেশ্যন দ্য চিননিম অফ ৰিকেলচিটেণ্ট ইজ ৰি কেলচিট্ৰেণ্ট শব্দৰ অৰ্থ হৈছে সহযোগ নকৰা আনক'পাৰেটিভ চ' অপশ্যনকেইবিলাক শুদ্ধ আনচাৰটো হৈছে অপশ্যন নম্বৰ চি অফষ্টিনেট অপষ্টিনেট শব্দৰ অৰ্থ হৈছে ৰিফিউজ বা কমপ্লেইন নকৰা ছ' ৰিকেলচি ট্ৰেণ্টৰ চিননিমছ হৈছে অফষ্টিনেট নেক্সট কুৱেশ্যন দ্য এণ্টনি অফ ইনটেনচনেল ইজ অপশ্যনকেইটি আছে এক্সিডেণ্টেল লোকেল ট্ৰেভেলিং নেশ্যনেল ইনটেনশ্যনেল শব্দৰ অৰ্থ হৈছে নিজে ইচ্ছা কৰি কৰা কিবা এটা ছ' ইয়াৰ বিপৰীত শব্দ হৈছে নিজে ইচ্ছা নকৰাকৈ কিবা কৰি হৈ যোৱা চ' অপশ্যন শুদ্ধাঞ্চটো হৈছে অপশ্যন নম্বৰ এ এক্সিডেণ্টেল এক্সিডেণ্টলি হৈ যোৱা কিবা কাম নিজে ইচ্ছা কৰি কৰা হোৱা নাই নেক্সট কুৱেশ্যন কমপ্লিট দ্য ফলয়িং ইংলিছ প্ৰভাৱ উইথ দ্য কাৰেক্ট অপশ্যন বেগাৰ্ছ কেনট বি ডেছ অপশ্যন ডি আছে ৰিচ হেপিয়াৰ টিচাৰ্ছ চ'জাৰ্ছ ইয়াৰ শুদ্ধাঞ্চটো হৈছে অপচন নম্বৰ ডি চ'জাৰ্ছ বেগাৰ্ছ কেনট বি চ'জাৰ্ছ এই প্ৰভাৱটোৰ অৰ্থ হৈছে ভিকাৰীসকলৰ কোনো অপশ্যন নাথাকে যি দিয়া হয় তাকে গ্ৰহণ কৰি লয় চ' প্ৰভাৱটো হৈছে বেগাৰ্ছ কেনট বি ট্ৰ'জাৰ্ছ নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য ইয়াৰ ওৱান অফ ইগল কল্ড ইয়াৰ অপশ্যনকেইবোৰ শুদ্ধ আঞ্চাৰটো হৈছে অপশ্যন নম্বৰ বি ইগলেট ইগলৰ সৰু পোৱালীক ইগলেট বুলি জনা যায় নেক্সট কুৱেশ্যন কমপ্লিট দ্য ফলিং চেণ্টেন্স উইথ দ্য কাৰেক্ট প্ৰনাউন গিভেন বিলো আই হেভ এ ডেছ কেন হেল্প ইয়াৰ অৰ্থ ইয়াৰ অৰ্থ হৈছে মোৰ কেইজন বন্ধু আছে যিজনে মোক সহায় কৰিব পাৰিব হুইচটো নহয় কিয় বস্তু বুজোৱা নাই হুম মানে আনক সহায় কৰা ইয়াত আনক সহায় কৰাৰ কথা কোৱা নাই নিজক সহায় কৰাৰ কথা কৈছে আৰু ডেথটো নহয় ইয়াত ইয়াৰ শুদ্ধ চলিছে অপচন নম্বৰ বি হু আই হেভ এ ফ্ৰেণ্ড হু কেন হেল্প মি নেক্সট কুৱেশ্যন হোৱাট ইজ কল্ড গ্ৰুপ অফ লায়নছ সিংহৰ জলক কি বুলি জনা যায় অপশ্যন ডি আছে পেক ট্ৰুপ ফ্লক প্ৰাইট ইয়াৰ শুদ্ধাঞ্চ অপশ্যন নম্বৰ ডি প্ৰাইট লায়েনৰ গ্ৰুপক প্ৰাইড বুলি জনা যায় আজিৰ এই কুৱেশ্যনকেইটা প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰৰ পৰা ওলোৱা হৈছে আপোনালোকৰ কেইটা শব্দ হ'ল কমেণ্ট বক্সত কমেণ্ট কৰি জনাব আৰু যদি আপোনালোকে আগৰ পাৰ্টটো চাব বিচাৰে প্লে'লিষ্টৰ লিংক ডেছক্ৰিপশ্যনত দিয়া আছে তাৰপৰা চাব পাৰিব ভিডিঅ'টো চাই যদি ভাল লাগিছে প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব থেংক ইউ ফৰ ৱাটিং